বতৰত একদম আমাৰ কি খাওঁ কি নাখাওঁ যেন লাগে, নহয়নে? গতিকে আজি লৈ আহিছোঁ মই বৰষুণৰ বতৰত খাব পৰা এটা ধুনীয়া এটা স্পেচিয়েল ৰেচিপি। আপোনালোকেও বনালে খাব ভাল পাব। আৰু এতিয়া মই বৰষুণত তিথি ফুৰিয়ে ভিডিঅ' বনাই আছোঁ, এয়া দেখিছে নহয়, মানে ভিতৰত অকণমান লাইটটো কিবা হৈ আছে, ভাল হোৱা নাই তাৰমানে পোহৰটো, সেইকাৰণে মই বাহিৰত আহি এটা ইণ্টাৰভিউ কৰিছোঁ। আৰু এতিয়া বলক আমাৰ পাকঘৰৰ ধুনীয়াকৈ ৰেচিপিটো বনাওক, বলক। তো আজি ৰেচিপিটোৰ কাৰণে মই ইয়াত লৈ আহিছোঁ আলু। এই ৰ'বা, এইফালে মোলো আহিছে দেই, ৰ'বা ৰ'বা, তোমাক দেখাম ৰ'বা, এতিয়া দেখুৱাই আছোঁ আজি ৰেচিপিটোত আমাক কি কি লাগিব। ৰেচিপিটোৰ কাৰণে মই লৈছোঁ আলু দুটা, পিঁয়াজ তিনিটা, আৰু লৈছোঁ ইফালে মই ভেদাইলতা, মান ধনিয়া, এইফালে লৈছোঁ নৰসিংহ পাত, আৰু জলকীয়া কেইটামান, আৰু নহৰু কেইকোমান। এইখিনিৰে হৈ যাব, আৰু লাগিব আমাক আটা, এইখিনিৰে হৈ যাব। চাওকচোন ঘৰত থকা বস্তুৰে ইমান ধুনীয়া এটা ৰেচিপি হৈ যায়, গতিকে ট্ৰাই কৰি চাব। এতিয়া আকৌ মই এইখিনি গোটেইখিনি মই খুন্দি লৈ আহোঁগৈ। আলুখিনি অকণমান সৰু সৰু কৰি দিছোঁ, তেতিয়াহে পুতুককৈ আকৌ সিজা যাব ন। এতিয়া খুন্দি লৈ আহিলোঁ, গোটেইখিনি খুন্দা হ'ল, এইফালেও এইটোতো ৰখা হৈছে। এতিয়া ধুনীয়াকৈ আটাৰ লগত এইখিনি মাৰিব লাগিব। এতিয়া আটা দিলোঁ ইয়াতে দুই গৰাচ, আৰু এতিয়া গোটেইখিনি মই মিক্স কৰি লওঁ। মই এতিয়া ইয়াতে মছলাবোৰ দিব লাগিব, ৰেড চিলি কিবাকিবি এতিয়া কৈ আছোঁ বাৰু দেই, হালধি, ৰেড চিলি, এয়া হ'ল জালুকৰ গুড়ি, আৰু দিম এতিয়া নিমখ, আৰু এয়া জিৰা, জিৰা গুড়ি দি দিছোঁ। এতিয়া ভালকৈ মিক্স কৰি লৈছোঁ। মই নহয় পিঠাগুড়ি দিব পাহৰিছিলোঁ, সেইকাৰণে আকৌ পিঠাগুড়ি বয়ামটো লৈ আহিছোঁ। বেছিকৈ দিব নালাগে, অকণমান মচমচীয়া হোৱাকৈ অকণমান দিলেই হৈ যাব। গোটেইখিনি ধুনীয়াকৈ মাৰি দিলোঁ, ইফালে তেলো বহাই দিলোঁ। এতিয়া ইয়াৰে এক ভাগটো ইয়াতে তেলত বহাই দিম, আৰু এক ভাগটো বেলেগকৈ ভাজিব লাগিব। ৰুটি বেলাৰ নিচিনাকৈ বেলি ল'লোঁ, আৰু এতিয়া এইখন মই লৈছোঁ কাটিবলৈ বুলি। তাৱাত যিহেতু মিঠাতেল বহাই দিছিলোৱে, এতিয়া মই বহাই দিলোঁ। তো সি যিহেতু সৰু ন, জ্বলা খাব নোৱাৰে, তেনেকুৱাকে তাৰ কাৰণে জ্বলা নিদিয়াকে বনালো। জ্বলা পাইছে নেকি? পোৱা নাই? অঁ, তাৰপিছত এইফালে এতিয়া আমাৰ কাৰণে ঠিকছে জ্বলা কাটি লৈছো, আকৌ পিঁয়াজো কাটি লৈছো। আৰু এইবাৰ আমি কেৰাহীত বহাম, হা, পিঁয়াজ খাব পাৰা, জ্বলা খাব নোৱাৰে যে, সেইকাৰণে জ্বলা দিয়া নাছিলো, কমকে দিছিলো। এতিয়া আকৌ ভালেখিনি পিঁয়াজ কাটি লৈছো, আৰু চদা দি এতিয়া আকৌ সানি লম, মিক্স কৰি আকৌ বহাই আছো। এতিয়া পিঁয়াজ জলকীয়া লগত মাৰিলোঁ, মাৰি মেলি এতিয়া ডাইৰেক্ট আমি যেনেকৈ নেকি তেল পিঠা বনাওঁ তেনেকুৱাকৈ বনাম তাৰমানে। আৰু সেই তেনেকুৱাকৈ কাটি থকা নাই, নহ'লে মানে কাৰেণ্টটোৰ যিহে অৱস্থা হৈ আছে, কাৰেণ্টটো তাৰমানে এই আহে এই যায় তেনেকুৱাকৈ আছে, গতিকে ইমান কাম ওলোৱা নাই, একদম চিম্পলকৈ এইফালে চাব পাৰে। এইফালেও হ'ল ৰেডি কৰা। এতিয়া ইয়াতে মিঠাতেল বহাই দিছোঁ, এবাৰ আকৌ কেৰাহীতে বহাইছোঁ যাতে জলদি জলদি হয় তাৰমানে। আৰু এতিয়া হৈছে, এনেকুৱাকৈ বনাই খাব পাৰিব। এই
ঠান্ডাৰ বতৰ, বৰষুণৰ বতৰত, যিহেতু বৰষুণৰ বতৰত অকণমান জ্বলা হ'লে ভাল লাগে ন, সেই মুনু আছিলে যে মুনুৰ কাৰণে তাৰমানে তাতে অকণমান জ্বলা কমকৈ দিছিলোঁ। ইমানো বেছিকৈ নিদিলে আকৌ সিও খাব ভাল নাপাব যে, সেইকাৰণে অকণমান কমকৈ দিছিলোঁ কেঁচা জলকীয়া। এবাৰ আকৌ শুকান জলকীয়াই দিছোঁ, মানে বিৰাতে জ্বলা খা খা লাগি গৈছে। এফালে এতিয়া মোৰ বনোৱা হ'ল পিঠা আৰু এইফালে পাতিতে লৈছোঁ চাহ, যিহেতু আমি পাতিতে খাওঁ না চাহ, চেনি চাহ লৈছোঁ, এয়া যিহেতু নিমখীয়া। আৰু এইফালে মামী আহিছিলে দোকানত, তেনেকুৱাকৈ মামীকো খাব দিলোঁ। তো আজি ভিডিঅ'টো কেনে পালে জনাব, আৰু এনেকুৱা ঠাণ্ডা বৰষুণৰ বতৰত এনেকুৱাকৈ এটা ৰেচিপি দিলোঁ, আপোনালোকেও ট্ৰাই কৰি চাব। বাই।